অনৈতিক কাজত লিপ্ত হবলৈ গৈ ৰাইজৰ ৰুখৰ বলি হল তিনি সন্তানৰ পিতৃ কমল দাস। এইগৰাকী ব্যক্তিলৈ মন কৰক, এইজনৰ নাম কমল দাস। এইজন ব্যক্তিনো কি দুখ আপুনি নিশ্চয় জানিবলৈ মন কৰিব। এইজন ব্যক্তিয়ে 20 নৱেম্বৰত মৰিগাঁও জিলাৰ ভুৰাবন্ধাত ঘৰত কোনো নথকাৰ সুযোগ লৈ নিজা বন্ধু এজনৰ নৱবিবাহিতা পত্নীৰ লগত অনৈতিক কাৰ্যত লিপ্ত হ'বলৈ গৈ ৰাইজৰ ৰুখত পৰে। প্ৰথম আপোনাক ধৰিলে কোনে? ধৰিলে মাইকী মানুহগৰাকী এগৰাকী আপোনাক সোমাই আহিছে, সোমাই পেলাই দেখিছে, কৈছিলে তোমাৰ মেখেলা কাৰণ। মই কিন্তু পিছৰ পৰা মেখেলা দাং খাইছে কি ৰাখিছে মই দেখা নাই। আপুনি ধনবৰ কিমান দিনৰ পৰা চিনি পায়? নাই মই চিনি নাপাওঁ। চিনি নাপায়? চিনি নাপায় যদি আপুনি ভিতৰত কিয় সোমাই গৈছে? পোৱালিটো তাৰমানে মামৰ কাৰণে কি কোৱা আছে মামৰ কাৰণে এটা। আপুনি এটা কথা জানেনে, এতিয়া এঘৰ মানুহৰ যদি পুৰুষজন নাথাকে আৰু অচিনাকি মাইকী মানুহ থাকিলে সেই ৰুমত খাই দিব নাপায়? সেইটো হয় অৱশ্যে। কিন্তু ঘটনাটো কিয় কৰিলে? নহয় তাৰমানে ঘটনাটো হ'ল কি, মানে মায়ক লগত কথা পাতিছোঁ, মোৰ লগত আৰু এজন আহিছে কথা পাতোঁগৈ, তাৰপিছতে মই বোলো খবৰটো লওঁ সোধোঁ কৈছোঁ মনে যেনেকৈ বোলো আকৌ পোৱালিটো মোৰ পোৱালিটো এবি না পোৱালি বুলি সেই চাংগেহে। মৰিগাঁও জিলাৰ কোঁৱৰগাঁও পঞ্চায়তৰ দুইমাৰি গাঁৱৰ নিবাসী এওঁ। বন্ধুজন ঘৰত নথকাৰ চল বুজি তেওঁ অসৎ কামনা চৰিতাৰ্থ কৰিবলৈ উদ্যত হয়। তেনে অৱস্থাত ওচৰৰে মহিলা এগৰাকীয়ে চিঞৰ বাখৰ কৰা ওচৰ চুবুৰীয়া কাষ চাপি আহে আৰু লম্পট কুচৰিত্ৰৰ কমল দাসক হাতলতে ধৰি ৰাইজে মৰিগাঁও আৰক্ষীক চমজাই দিয়ে। তাৰপে এই পৰিৱেশ বহি আছে, বহি থাকোঁতে এইটো দৰ্জাখন মেলা হৈ আছে, মই সোমাই গ'লোঁ কিনো বোলো যাওঁ যে সি তাৰ এনেকৈ আগফালে কেঁচুৱাটো ওলাইছে, সি পাছৰ ফালে এনেকৈ মেখেলাখন দাঙি থাকোঁতে হেলি আছে মানুহটো, মই ডাইৰেক্ট তাৰমানে দেখা পাইছোঁ কৈ মই বোলো আপুনি ইয়াক কি কৰিছে হেনে কোনে কি কৈছে, নাই নহয় নাই নহয় কৈ ধুনীয়া মেখেলা চেলা পেলাই এনেকৈ জকৈ দিছে মানুহজনে দি সি এনেকৈ আহিছে। তাৰপে আহি পেলাই মই কৈছোঁ নাই নহয় আপুনি কি কৈছিলে কওক, সি নকয় নহয় কিয়, তাৰপৰা চলাটোতোন পিছৰ ফালে এনেকৈ ধৰিয়ে ল'লোঁ, ধৰি ল'লে সি ওলাই আহিব ধৰিছে, ধৰিলে ক'ত যাব কি কৈছে কথাটো ক'বা লাগিব। মৰিগাঁৱৰ পৰা পুলিন কাকতি ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।